হাই নমস্কাৰ আজি আমি মছলা দিয়া জলকীয়াৰ এই ৰেচিপিটো বনাম আৰু কেতিয়াবা আমি জলকীয়া আনিলে জলকীয়াটোৰ জ্বলা নাথাকে আৰু তেতিয়া আমি প্ৰায় জলকীয়াটো আচাৰো বনাব নোৱাৰাৰ বাবে পেলাই দিওঁ কিন্তু এই জ্বলা নথকা বা কম জ্বলা থকা জলকীয়াবোৰ আমি পেলাই নিদি এটা সুন্দৰ ৰেচিপি বনাব পাৰোঁ আৰু ইয়াৰ বাবে বৰ বেছি মছলাও নালাগে ঘৰত থকা সামান্য মছলাৰে হৈ যাব ইয়াৰ বাবে মই প্ৰথমতে 10টা মান জলকীয়া লম আৰু সেইকিটা ভালদৰে ধুই এনেদৰে ঠাৰিবোৰ গুচাই লম তাৰ পিছত জলকীয়াটোৰ মাজত অকণমান ফালি দিম কাৰণ আমি হেপিনেদি মছলা ভৰাই দিব লাগিব মাজত অলপ দীঘলীয়াকৈ ফালি দি আমি জলকীয়াটো পানীত তিয়াই থৈ দিম এনেদৰে আমি জলকীয়াবোৰ এটা এটাকৈ ফালি ফালি পানীত 10 মিনিট মানৰ বাবে তিয়াই থৈ দিম মই এইখিনি কৰি আছো আপোনালোকে চাই থাকিব আৰু ইউটিউবৰো কিছুমান কথা কওঁ ইউটিউব আসলতে সকলোৱে এটা হবি হিচাপে লয় আৰু আপুনি যদি হবি হিচাপে লয় তেতিয়া হলে ইউটিউবত বৰ বেছি চিন্তা কৰিবলগীয়া নাই ভালদৰে ইউটিউবৰ নীতি নিয়মবোৰ মানি লৈ ভিডিঅ'বোৰ বনাই যাব লাগে মই প্ৰথম ইউটিউব ষ্টাৰ্ট কৰোতে টেকনিক্যাল য়োগী ছাৰৰ ভিডিঅ'বোৰ চাইছিলো আৰু সেইবোৰ চাই মই চেনেল ষ্টাৰ্ট কৰিছো তেখেতৰ ভিডিঅ'বোৰ চালে ইউটিউবৰ বহুত নীতি নিয়মবোৰৰ কথা জানিব পাৰি আৰু তেতিয়া আমাৰ চেনেলটোত ষ্ট্ৰাইক লগাৰ কথা আহি নপৰে এয়া মই পানীত তিয়াই থলো 10 মিনিটৰ বাবে এতিয়া মই এইখিনি মছলা লৈছো জিৰা গুৰি আধা চামুচ ধনিয়া গুৰি আধা চামুচ নিমখ আধা চামুচ আৰু চাট মছলা লৈছো আধা চামুচ গোটেইখিনি এতিয়া মিহলাই লৈছো নেমুৰ ৰস ওপৰত চেপি দিছো প্ৰায় আধা চামুচ মান মই ৰাজস্থানত শিমলা মিৰ্চৰ এনেদৰে মছলা দিয়া জ্বলা ভাজিটো খাইছিলো বহুত টেষ্টি আছিলে আৰু ইয়াতো এবাৰ খাইছো এনেদৰে গতিকে আপোনালোকক আজি হেইভাবে বনাই দেখুৱাবলৈ ওলাইছো এয়া 10 মিনিট পাছত মই জলকীয়া গিটা অকমান পানীত চেপি লৈছো হাতত ধৰাৰ ভয় থাকে যদি আপোনালোকে গ্লোভছ পিন্ধি লব বা মোজা পিন্ধি লব আৰু ভিতৰৰ গুটি কেটা এডাল টুথপিকেৰে ফ্ৰেছ টুথপিকেৰে গুচাই লৈছো এনেদৰে পানীত অকমান জ্বলাটো তিয়াই তিয়াই লৈ মাজৰ গুটি কেটা অকমান এৰুৱাই দিব লাগে গোটেইখিনি এৰুৱাই নিদিলেও কথা নাই এয়া মোৰ হৈ গল এতিয়া এই যে মছলাখিনি মই বনাই থৈছিলো সেইখিনি এতিয়া প্ৰত্যেকটো জলকীয়াৰ ফালি থোৱা অংশই দি এনেদৰে অলপ অলপ ভৰাই দিম আসলতে ইউটিউব চেনেল এটা ষ্টাৰ্ট কৰাৰ পৰাই শেষলৈকে মানে শেষটো নহয় যেতিয়ালৈকে আপুনি কন্টেন্ট বনাই থাকিব পাৰে চলি থাকিব কিন্তু মাজে মাজে কিছুমান কপিৰাইট ক্লেইম বা ষ্ট্ৰাইক আহে আৰু কেতিয়াবা কিছুমান ভুৱা ইমেইল আহে সেইবোৰৰ বাবে আমি বহুত সাৱধান হ'ব লগা হয় এয়া এইখিনি এতিয়া আমি গৰম তেলত এটা এটাকৈ ভাজি লম এটা বা দুটা দিব বৰ বেছি নিদিব এনেদৰে অলপ ৰংচোৱা হোৱালৈকে তেলত ভাজি লম বৰ বেছি সময় নালাগে পটককে হৈ যায় জুই মধ্যমীয়া কৰি ৰাখিব আৰু গোটেইখিনি জলকীয়া এনেদৰে এটা দুটাকৈ ভাজি ল'ব ভিডিঅ' এটা
ইউটিউবত দিবৰ বাবে যথেষ্টখিনি কষ্ট কৰিবলগীয়া হয় যেতিয়া অকলে গোটেইখিনি ভিডিঅ' বনোৱাৰ পৰা আৰম্ভ কৰি এডিটিং কৰা ভইচ ওভাৰ কৰা সকলোখিনি যেতিয়া অকলে কৰিবলগীয়া হয় তেতিয়া ভিডিঅ'টো বনাওঁতে সময় লাগে সেইবাবে মই সপ্তাহত এটাহে ভিডিঅ' আপলোড কৰিব পাৰোঁ আপোনালোকৰ সঁহাৰিৰ বাবে ভিডিঅ'বোৰ বনাই যাওঁ আৰু এনেদৰে ভৱিষ্যতলৈও আপোনালোকে সঁহাৰি দি থাকিব মছলা দিয়া জলকীয়া ভাজি হৈ গ'ল গৰমে গৰমে ভাতৰ লগত খাব পাৰি এবাৰ বনাই খাই চাব কমেণ্টত মোক জনাব আপোনালোকৰ ইউটিউবৰ কিবা অভিজ্ঞতা থাকিলে জনাব পাৰে আপোনালোকেও আগুৱাই যাওক ভাল ভাল কন্টেন্ট বনাই যাওক আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে পুনৰ এবাৰ ধন্যবাদ